কিবা কিবা শব্দ পৰিষদ জিন্দাবাদ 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 এই সংগ্ৰাম চলিছে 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 সদৰ তিৱা ছাত্ৰ সন্থা আৰু তিৱা যুৱ ছাত্ৰ পৰিষদ জোনবিল আঞ্চলিক কমিটিয়ে ন দহ বছৰ ভুগি থকা মৰিগাঁও জাগীৰোড সংযোগী পথৰ ভকতগাঁও কপিলী দৈপত থকা যিখন ঠেক আৰু নিম্ন মানদণ্ডৰ দলং যাৰ ম্যাদ শেষ হৈছে সেই দলংখনৰ লগতে যিখন ইতিমধ্যে নিৰ্মীয়মান দলং আছে এই দলংখন আজি ন দহ বছৰ ধৰি নিৰ্মাণেই কৰি আছে কিন্তু আজিলৈকে শেষ কৰিব পৰা নিৰ্মাণ কৰিব পৰা নাই গতিকে এই দলংখন ক্ষিপ্ৰতে নিৰ্মাণ কৰা আৰু বাগজাপ পঞ্চায়তৰ পৰা ধৰি ডালমিয়া চিমেণ্ট প্ৰজেক্টৰ সন্মুখৰ পৰা তৰঙাপাৰলৈ জাগীৰোডৰ এই পথছোৱা অৱস্থা একেবাৰে পয়া লগা গতিকে এই পথছোৱা ক্ষিপ্ৰতাই নিৰ্মাণ কৰা এই দুয়োটা দাবীকে লৈ পেলাই জোনবিল আঞ্চলিক তিৱা ছাত্ৰখণ্ড আৰু তিৱা যুৱ ছাত্ৰ পৰিষদে যি পথ অৱৰোধ কাৰ্যসূচী কৰিছিল ইয়াৰ যদি চৰকাৰ সকীয়াই দিব বিচৰা হৈছে সময় থাকোঁতে যদি ৰাইজে যিধৰণে মৰিগাঁওবাসী মৰিগাঁও জিলাবাসী ৰাইজে দীঘলীয়া সময় যাতায়াতৰ বাবে যি দুৰ্ভোগ ভুগি আহিছে তাৰ যদি পৰিত্ৰাণ নাপায় ৰাইজৰ যদি কাম কৰিব নোৱাৰে তেনেহ'লে আগন্তুক বিধানসভা নিৰ্বাচনত ৰাইজে তাৰ প্ৰত্যুত্তৰ দিবৰ কাৰণে সাজু আছে তিৱা ছাত্ৰ সন্থা আৰু তিৱা যুৱ ছাত্ৰ পৰিষদ জোনবিল আঞ্চলিক সমিতিয়ে আজি পথ অৱৰোধৰ নিচিনা এটা কাৰ্যসূচী লোৱাত আমি নিজকে অলপ দুখিত যদিও উপায় নাই যিহেতুকে নেকি আজি 11 বছৰ অতিক্ৰম কৰাৰ পিছতো জাগীৰোডৰ পৰা মৰিগাঁৱলৈ যি সংযোগী পথ এই সংযোগী পথৰ আজিলৈ সমাপ্ত নহ'ল আৰু এটা পৰিতাপৰ বিষয় যে এই জাগী ভকতগাঁৱৰ যি কপিলী নৈৰ ওপৰত যি দলঙৰ নিৰ্মাণ কাম আৰম্ভ হৈছিল আজিলৈ 3টা খুঁটা পোতাতে ইয়াতে সমাপ্ত হৈ ৰ'ল কিন্তু দলঙৰ কাম আজিলৈ কোনো অগ্ৰগতি আমি দেখিবলৈ পোৱা নগ'ল আৰু এটা বিশেষ ঘটনা হৈছে যি ডালমিয়া যি চিমেণ্ট উদ্যোগ এই ডালমিয়া চিমেণ্ট উদ্যোগৰ সন্মুখত যি জৰাজীৰ্ণ পথৰ অৱস্থা আজি 9 বছৰ অতিক্ৰম কৰাৰ পিছতে এই ডালমিয়া সন্মুখৰ পথছোৱা আজিলৈ মেৰামতি নহ'ল আমি ৰাইজসকল বা সংগঠনবিলাকে ক্ষোভিত হৈ আজি পথ অৱৰোধৰ নিচিনা কাৰ্যসূচী এটা ল'বলগীয়া হৈছে আমি অসম চৰকাৰক সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াদেৱ আৰু লগতে আমাৰ স্থানীয় বিধায়ক পীযুষ হাজৰিকাক আমি অৱগত কৰিব বিচাৰিছোঁ যে তেওঁ ডালমিয়া পথছোৱাত তেওঁ নিজে আহিছেনে নাই না তেওঁ এখন দামী গাড়ীৰ কাৰণে তেওঁ সেই পথছোৱা যে বেয়া তেওঁ গম নাপায় নেকি এই পথছোৱা যে নিৰ্মাণৰ কাম অতি শীঘ্ৰে কৰিব লাগে তেওঁ এই কামটো তেওঁ হাতত কিয় লোৱা নাই আৰু তেখেতে নিৰ্বাচনৰ আগমুহূৰ্তত বহুত ডাঙৰ ডাঙৰ কথাৰে আস্ফালন মাৰি তেওঁ কৈছিল যে এই জনসাধাৰণৰ কাৰণে বহুত জনহিতাৰ্থে কাম কৰিম বুলি কৈছিল কিন্তু স্বৰূপত দেখা পোৱা যায় যে তেওঁলোকৰ এই ফপলা স্বৰূপত তেওঁলোকে কোনো ধৰণৰ এই কাম কৰা নাই গতিকে আমি আজি এই কাৰ্যসূচীৰ জৰিয়তে আমি তেওঁলোকক প্ৰতিবাদ জনাইছোঁ যে প্ৰত্যাহ্বান জনাইছোঁ অতি শীঘ্ৰে যদি এই পথছোৱা যদি নিৰ্মাণ নকৰে ইয়াতকৈ আমি হয়তো জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম।